rest low all the time. Now, what do you think? I'm going to go to the house. Hello viewers, can I go as a Kakusu Apnaloga Sobe Valles? Apnaloga Part-6 to Declare Jami, Dulia Zanopra, Uhoti Hagunte, Tillinga Mundi de Capalo, Rasta Tillinga Mundi de Capatami, Humalo, Mondio Humaiplakman, Video Bonalo, Video Bonopisatami, Tinsukatano Rokilo, Tinsukatano Rokiplat, Tatami, Amar, Pet Puza Koilu, Itiami, Habisuki, Dumduma, Okoman Rokim, into Ami Dunduma Noroku, direct Goyasami Digboi. Digboi Goyasu, Abhishekor, Deotar, Mahekor Ghorot. Itia aro bisi lection amaru, itia direct Goyasu uncle or Mahekor Ghorot, itia loke apnaloke views kini majalok, ek kom distance or journey to sai kene lage, ekini comment kore janabo. To video ko aap log end tak jarur dekhiyega, milte hai thore der baad. Finally, I am here. I am visiting for a short time. But the boy is coming time. I'm going to go to the house.
ডিগবৈ এরিয়াত যি যি পাৰিছোঁ আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। এইটো অন্টেনাটো দেখা পালোঁ, বৰ ভাল লাগিলে চাই। কালাৰ এফেক্ট দি আছিলে, গ্ৰীণ, ৰঙা, ব্লু। তাৰপিছত আকৌ আমি ৰুমত আহি যাওঁ, মানে অভিষেকৰ খুৰাকৰ ঘৰত আহি যাওঁ। এটা চৰাই ফচি আছে তাত, সেইটোৱে ভিডিঅ' কৰি আছিলোঁ। আমি চবে কষ্ট কৰি মেলি চৰাইটোক বাহিৰত উলিয়াই দিওঁ আৰু আজাদ কৰি দিওঁ। সি ফচি গৈছিল বেচাৰ, কেনেকৈ সোমালে আমি ক'ব নোৱাৰোঁ। মে ইয়াততো এ চি ৰুম, এ চি ৰুমত বা কেনেকৈ সোমালি, ক'ৰ পৰা সোমালে ক'ব নোৱাৰোঁ। তাৰপিছত খাওঁ আকৌ খানা। খানা খোৱাৰ পিছত আমি এতিয়া খাই আছোঁ মিঠাই। খানা খোৱা ভিডিঅ'খিনি কৰা নহ'ল, খানা খোৱাত বিজি হৈ গ'লোঁ, সেইকাৰণে ভিডিঅ' কৰা নহ'ল। এতিয়া মিঠাই খাই আছোঁ, তাৰপিছত আকৌ অকণমান হাৱা খাম মিঠাই খোৱাৰ পিছত বাহিৰত যাম। এতিয়া মিঠাই চিঠাই চাই খানা পিনা কৰা হৈ গ'ল, ডিনাৰ কৰি ল'লোঁ। এতিয়া বাহিৰত অকণমান চেলফি ল'ম বুলি ক'লোঁ, কিন্তু ভিডিঅ'হে লোৱা হ'ল। চেলফি নামত ভিডিঅ' লৈ ল'লোঁ, এটা গমেই নাপায়। তাৰপিছত আমি অকণমান ৱাকিং কৰিলোঁ, ৱাকিং কৰি কথা চথা পাতোঁ। কথা চথা পতাৰ পিছত আকৌ আমি উভতি গুচি যাওঁ ডুমডুমা। সেইখিনি ভিডিঅ' ৰেকৰ্ডিং নকৰিলোঁ, বহুত ভাগৰ লাগি আছিলে। কালি আমি ডিগবৈ গৈছিলোঁ অভিষেকৰ খুৰাৰ ঘৰত। তাৰপৰা আমি গুচি আহিলোঁ ৰাতি। ৰাতি আমাৰ প্ৰায় 11:30 বাজিলে আহি পাওঁ। ৰাতি আমি ভিডিঅ' নবনালোঁ, এতিয়া বনাইছোঁ। শুই উঠিলোঁ, চাহ তাহ খালোঁ অকণমান। পিছত এতিয়া কিছুমান জেগা পানী তুলিব যাব, নিয়মখিনি দেখুৱাম কেনেকৈ কৰে বিয়াই। দেখাব চেষ্টাও কৰিম, দেখাব পাৰিম বুলি নকওঁ। অকণমান পিছত লগ পাই আছোঁ। আমি বিয়া মণ্ডপটো এতিয়া চাই আহিলোঁ কেনেকৈ সজাইছোঁ, গধূলি ভালকৈ দেখাম ভিডিঅ' বনাই। ৰেল লাইন আছে, ৰেল লাইনৰ এফালে আছে বিয়া মণ্ডপটো। একেবাৰে লাষ্টত অকণমান জিলিকিছোঁ চাগে, জুম মাৰিব নোৱাৰি। অঁ পাৰি। এতিয়া আমি ক্ৰছ কৰিম ৰাস্তাটো। এইফালে এটা কালী মন্দিৰ আছে। এতিয়া আমি আছোঁ ডুমডুমাত আৰু কালি আছিলোঁ ডিগবৈত। আৰু এই ভিডিঅ'টো যে ৰেকৰ্ড কৰি আছোঁ, এইটো ৰেকৰ্ড কৰি আছোঁ মই 5 July 2023। ফাইনেলি অভিষেকৰ পেহীয়েকৰ বিয়াৰ দিনটো আহি পাইগৈ। আৰু অভিষেকৰ পেহীয়েকৰ ঘৰৰ ওচৰতে এটা ধুনীয়া কালী মন্দিৰ আছে, সেইটো আপোনালোকক অকণমান দেখুৱাই দিওঁ। ৰূপ কালী মন্দিৰ আছে, এইটো চপ্পল খোলনা পাৰেগা। দুদিনৰ পৰা গৰম লগা নাছিলে, আজি বহুত গৰম লাগিছে। বৰষুণটো দিলে অলপ ঠাণ্ডা পৰিব। পাৰ্টটো ইমানখিনি আছিলে, বাকী ব্লগটো মই নেক্সট পাৰ্টত কণ্টিনিউ কৰিম। এতিয়ালৈকে বাই বাই।